যদি ৰাতিপুৱা আপোনালোকে বিশেষ একো কষ্ট নকৰাকে কিবা এটা হেল্থি খাব বিচাৰে তেতিয়াহ'লে আপোনালোকে এইটো খাব পাৰে ছুপাৰ মিউছলি 0% এডেড চুগাৰ খুব ধুনীয়া এটা হেল্থি ব্ৰেকফাষ্ট অপশ্যন হিচাপে আপোনালোকে খাব পাৰে লিংকটো বাৰু মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম এতিয়া আহক কেনেকৈ তৈয়াৰ কৰে চাই লওঁ ধুনীয়াকৈ বাতি এটাত মই মিউছলিখিনি লৈ লৈছোঁ যিমানখিনি আপোনালোকে খায় সিমানখিনি লৈ ল'ব তাৰপাছত এয়া দিছোঁ গাখীৰখিনি অলপ গৰম কৰি ল'ব তাৰপাছত এয়া দিছোঁ কেইটামান কাজু লগতে কেইটামান কাঠবাদাম আৰু এয়া দিছোঁ খেজুৰ দিলে খাবলৈ কিন্তু বৰ ধুনীয়া লাগে তাৰপিছত এয়া শেষত এটা কল দিছোঁ এয়া আমাৰ ইজি হেল্থি ব্ৰেকফাষ্ট ৰেডি